শিক্ষা ব্যবস্থাক লৈ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা দৰিদ্ৰ ছাত্ৰ-ছাত্ৰীৰ শিক্ষাৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ নিৰ্দেশনা আগবঢ়াইছে ন্যায়ালয়ে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত 25% আসন সংৰক্ষণৰ নিৰ্দেশ দিয়া হৈছে বিনামূলীয়াকৈ পঢ়োৱা লাগিব দৰিদ্ৰ ছাত্ৰ-ছাত্ৰীক এখন বিআইএলৰ শুনানি গ্ৰহণ কৰি এই নিৰ্দেশনা উচ্চ ন্যায়ালয়ৰ 2023 বৰ্ষৰ পৰাই কাৰ্যকৰী হ'ব লাগিব এই নিৰ্দেশনা শিক্ষা বিভাগক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ আৰু 14 মাৰ্চৰ ভিতৰত বিজ্ঞাপন প্ৰকাশৰ নিৰ্দেশ দিছে উচ্চ ন্যায়ালয়ে এখন পিআইএল গ্ৰহণ কৰিছিল আৰু এই পিআইএলৰ শুনানিৰ সময়তে গুৰুত্বপূৰ্ণ নিৰ্দেশনা আগবঢ়াইছে গুৱাহাটী উচ্চ ন্যায়ালয়ে দৰিদ্ৰ শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত এটা ইতিবাচক খবৰ বুলি ক'ব লাগিব এটা ভাল খবৰ যিহেতু ব্যক্তিগত খণ্ডৰ যিসমূহ শিক্ষা অনুষ্ঠান আছে সেইসমূহ শিক্ষা অনুষ্ঠানতো 25% আসন সংৰক্ষণ কৰিব লাগিব ৰাজ্যৰ শিক্ষা ব্যৱস্থাক লৈ এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা আগবঢ়াইছে গুৱাহাটী উচ্চ ন্যায়ালয়ে দৰিদ্ৰ ছাত্ৰ-ছাত্ৰীৰ শিক্ষাৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ নিৰ্দেশনা ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত 25% আসন সংৰক্ষণৰ নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে বিনামূলীয়াকৈ পঢ়োৱাব লাগিব দৰিদ্ৰ ছাত্ৰ-ছাত্ৰীসকলক এখন পিআইএলৰ শুনানি গ্ৰহণ কৰি এই নিৰ্দেশনা আগবঢ়াইছে গুৱাহাটী উচ্চ ন্যায়ালয়ে 2023 বৰ্ষৰ পৰাই কাৰ্যকৰী হ'ব লাগিব এই নিৰ্দেশনা শিক্ষা বিভাগক ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে আৰু 14 মাৰ্চৰ ভিতৰত বিজ্ঞাপন প্ৰকাশৰ নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।